নিউজ ইনসাইট আসাম ইউটিউব চেনেলটোৰ সমদৰ্শকসকলক আমাৰ অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি হৈছে 17 মে আৰু আজিৰ আমাৰ আটাইকেইটা খবৰেই অতিকৈ জৰুৰী খবৰ, গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। লগতে আমাৰ চেনেলটোক ছাবস্ক্রাইব কৰি আমাৰ ভিডিঅ'টোক একোটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। গতিকে আৰু বেছি সময় পলম নকৰি আহকচোন আজি সন্ধিয়াৰ আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি সন্ধিয়াৰ প্ৰথম খবৰটি এটা আজব খবৰ, এটা আচৰিত খবৰ, কিয়নো এই মুহূৰ্তত লক্ষীমপুৰ আৰক্ষীয়ে কৰিছে এটা আজব কাণ্ড। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, যান বাহন আৰক্ষীৰ এক ভয়ংকৰ কাণ্ড। এখন চাৰিচকীয়া বাহনত হেলমেট নিপিন্ধাৰ বাবেই বিহিলে জৰিমনা। আপুনি একেবাৰে ঠিকেই শুনিছে, চাৰিচকীয়া বাহনত হেলমেট নিপিন্ধাৰ বাবেই জৰিমনা বিহিছে আৰক্ষীয়ে। হেলমেট নিপিন্ধাৰ বাবেই বিহিলে 1000 টকা জৰিমনা। এতিয়া কথা হ'ল, চাৰিচকীয়া বাহনত জানো হেলমেট পিন্ধিব লাগে? এই মতামত সন্দৰ্ভত আপোনালোকৰ মতামত আমাৰ কমেণ্ট বক্সত নিশ্চয় জনাব। চালানত আহিল কিন্তু স্কুটিৰ ফটো, ব্যক্তিজনক ধৰিছিলে বাহনত কিন্তু চালানত আহিছে স্কুটিৰ ফটো, অৱশেষত হতবাক বাহনৰ গৰাকী। লখিমপুৰ আৰক্ষীৰ এই কাণ্ডক লৈ এতিয়া সৃষ্টি হৈছে ব্যাপক প্ৰতিক্ৰিয়া। আমি এই মুহূৰ্তত জনাইছোঁ যান বাহন আৰক্ষীৰ এই ভয়ংকৰ তথাই আজব কাণ্ড। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী চাঞ্চল্যকৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো এই মুহূৰ্তত উত্তেজিত ৰাইজে সংঘটিত কৰিছে এক ভয়ংকৰ কাণ্ড, জ্বলাই দিলে এখন বিদ্যালয়। বিদ্যালয়ৰ চৌহদত ছাত্ৰৰ মৃতদেহ উদ্ধাৰক লৈ এতিয়া তীব্ৰতৰ উত্তেজনাৰ পৰিৱেশৰ সৃষ্টি হৈছে। কিয় জ্বলাই দিলে আৰু কি কাৰণত এই ঘটনা সংঘটিত হৈছে সম্পূৰ্ণ সবিশেষ জনাম এই ভিডিঅ'টোৰ জৰিয়তে। উত্তেজিত ৰাইজে অগ্নিসংযোগ কৰিলে বিদ্যালয়খনত, পৰিকল্পিতভাৱে ছাত্ৰজনক হত্যা কৰাৰ এতিয়া গুৰুতৰ অভিযোগ উত্থাপন কৰিছে বিদ্যালয়খনৰ বিৰুদ্ধে। CCTVত বন্দী হৈছে বিদ্যালয়ত ছাত্ৰজন প্ৰৱেশৰ দৃশ্য। CCTV কেমেৰাত বন্দী হৈছে যে ছাত্ৰজন বিদ্যালয়খনৰ ভিতৰত প্ৰৱেশ কৰিছে, কিন্তু বিদ্যালয়খনৰ পৰা ওলাই অহাৰ কোনো ফুটেজ এতিয়ালৈকে লাভ কৰা নাই। CCTVত নাই বিদ্যালয়ৰ পৰা ছাত্ৰজন ওলাই অহাৰ দৃশ্য। এই চাঞ্চল্যকৰ এই ভয়ংকৰ ঘটনাটোত 3জনক সন্দেহ কৰিছে ৰাইজে আৰু আৰক্ষীয়ে। বৰ্তমান 3জন লোকক আটক কৰি সোধা পোছা আৰম্ভ কৰিছে আৰক্ষীয়ে। বিহাৰৰ পাটনাৰ 3টত একাডেমী নামৰ বিদ্যালয়খনতে সংঘটিত হৈছে এই চাঞ্চল্যকৰ এই ভয়ংকৰ ঘটনাটো। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি ই ৰিক্সা থকা লোকসকল, অৰ্থাৎ যিসকল লোকে ই ৰিক্সা চলায় বা ই ৰিক্সা লৈ বিজনেছ কৰে, তেওঁলোকলৈ এটা গুৰুত্বপূৰ্ণ খবৰ, এটা জানিবলগীয়া খবৰ, কাৰণ এই মুহূৰ্তত ই ৰিক্সাক লৈ জাৰি কৰা হৈছে কেইটামান কঠোৰ নিৰ্দেশনা। এই নিয়মসমূহ নামানিলে জব্দ হ'ব আপোনাৰ ই ৰিক্সাখন। নিৰ্ধাৰণ কৰি দিয়া পথতহে চলাব পাৰিব ই ৰিক্সা। আপোনাৰ যদি ই ৰিক্সা আছে নাইতোবা, যদি আপোনাৰ চিনাকি কাৰোবাৰ ই ৰিক্সা আছে, তেন্তে এই খবৰটি আপুনি তেওঁলৈ শ্বেয়াৰ কৰি দিয়ক, কাৰণ নিৰ্ধাৰণ কৰি দিয়া হৈছে কেইটামান বিশেষ পথ, সেই পথকেইটাতহে এতিয়াৰ পৰা আপুনি ই ৰিক্সা চলাব পাৰিব। যান বাহন আৰক্ষী আৰু পৌৰ নিগমে নিৰ্ধাৰণ কৰি দিছে কেইটামান বিশেষ পথ। গুৱাহাটীৰ ৰাজপথত অবৈধভাৱে চলাচল কৰা ই ৰিক্সাৰ বিৰুদ্ধে এতিয়া কঠোৰ হৈ পৰিছে পৰিবহণ বিভাগ। যিকোনো মুহূৰ্ততেই ৰাজপথৰ পৰা জব্দ কৰা হ'ব আপোনাৰ ই ৰিক্সাখন। বিগত 5টা দিনত জব্দ কৰা হৈছে 56খনকৈ ই ৰিক্সা। কেৱল ইমানেই নহয়, আপোনাৰ ই ৰিক্সাখনত থাকিব লাগিব পঞ্জীয়ন, পাৰ্মিট আৰু বীমা। অনুজ্ঞাপত্ৰ অবিহনে কোনো চালকে চলাব নোৱাৰিব ই ৰিক্সা, অৰ্থাৎ যাৱতীয় যিসমূহ নথিপত্ৰৰ দৰকাৰ হয় সেই নথিপত্ৰসমূহ অবিহনে আপুনি আপোনাৰ ই ৰিক্সাখন কাকো চলাব দিব নোৱাৰে আৰু নিজেও চলাব নোৱাৰে। ই ৰিক্সা চালকৰ বাবে মহানগৰীত নিৰ্ধাৰণ কৰি দিয়া হৈছে কেইটামান পথ। গুৱাহাটী শোধনাগাৰৰ পৰা ছেক্টৰ 1, ছেক্টৰ 2 নিজৰা পাৰলৈ, পানীঘাটি ৰেলৱে ক্ৰছিঙৰ পৰা ডিগাৰুলৈকে, ডিগাৰুৰ পৰা সোণাপুৰলৈকে আপুনি ই ৰিক্সা চলাব পাৰিব। সোণাপুৰ বজাৰৰ পৰা মৰাগ দোলা, উৰল, কোমলজানি, সোণাইগাঁও আৰু সৰুতাৰীলৈকে আপুনি ই ৰিক্সা চলাব পাৰিব। এই খবৰটি যিমান দূৰ ই ৰিক্সা চালকসকলৰ বাবে গুৰুত্বপূৰ্ণ, সিমান দূৰ সাধাৰণ নাগৰিকৰ বাবেও অতিকৈ জৰুৰী, কাৰণ ভাড়া বিচাৰিলে আপুনি য'তে ত'তে এতিয়া ই ৰিক্সা লাভ নকৰে। জুৰিপাৰৰ পৰা হাতগাঁৱলৈ ই ৰিক্সা চলিব। পাঞ্জাববাৰী বাছ ষ্টেণ্ডৰ পৰা গুৱাহাটী পাব্লিক স্কুল আৰু বতাখলীলৈ ই ৰিক্সা চলিব।
বাগবৰী তিনিআলিৰ পৰা সাতগাঁৱৰ বুধবৰীয়া বজাৰলৈকে চলাব পাৰিব ই ৰিক্সা। খেত্ৰীৰ বজাৰৰ পৰা বেঙেনাবাৰী, চালনী, মালয়বাৰী আৰু তিতিলিয়ালৈ চলাব পাৰিব ই ৰিক্সা। কইনাই ধৰাৰ পৰা পাটৰ কুচিলৈ চলিব ই ৰিক্সা। বশিষ্ঠ মন্দিৰ বশিষ্ঠ বজাৰৰ পৰা গণেশনগৰ বৰপথাৰলৈ চলিব ই ৰিক্সা। আমি সম্পূৰ্ণ পথসমূহৰ সবিশেষ সম্পূৰ্ণ ডিটেইলছসহ জনাবলৈ চেষ্টা কৰিছোঁ। লখৰা চাৰিআলিৰ এছ ডি মাৰ্কেটৰ পৰা আৰম্ভ কৰি আহোমগাঁও, কাৰ্বিগাঁও আৰু লালুংগাঁও আৰু লগতে ডি পি এছলৈ চলিব ই ৰিক্সা। গড়চুকৰ পৰা পামহি, দীপৰ বিল আৰু পাটগাঁৱলৈ চলিব ই ৰিক্সা। এই পথসমূহৰ বিষয়ে যদি আৰু বিতংকৈ জানিবলগীয়া হয় তেন্তে আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি নিশ্চয় জনাব। আমি সম্পূৰ্ণ পথৰ বিৱৰণসহ এটা ডেডিকেটেড ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি কোভিড ভেকচিন সন্দৰ্ভত এটা গুৰুত্বপূৰ্ণ খবৰ, এটা জানিবলগীয়া খবৰ। ইতিমধ্যে সকলোৱে গম পায় যে কোভিশ্বিল্ড লোৱা লোকসকল সাৱধানে থাকিব লাগিব, কাৰণ ঠিক একেদৰেই কোভিশ্বিল্ডৰ দৰে কোভেক্সিনৰো আছে ভয়ংকৰ পাৰ্শ্বক্ৰিয়া। হয়, আপোনালোক সকলোৱে একেবাৰে ঠিকেই শুনিছে, কোভেক্সিন লোৱাসকল সাৱধান। পিছে এই খবৰটি কোনো আতংকিত কৰিবলৈ নহয়, কেৱল মাত্ৰ জানিবৰ বাবেহে জনোৱা হৈছে। কোভিশ্বিল্ড নহয়, এইবাৰ কোভেক্সিনৰো আছে ভয়ংকৰ পাৰ্শ্বক্ৰিয়া। গৱেষণাত পোহৰলৈ আহিছে এই ভয়ংকৰ তথ্য। এই খবৰটি টাইমেট নামৰ নিউজ চেনেলটিৰ পৰা গ্ৰহণ কৰা হৈছে। গৱেষণাৰ পৰা পোহৰলৈ আহিছে ভয়ংকৰ তথ্য। বেনাৰস হিন্দু বিশ্ববিদ্যালয়ৰ গৱেষকে প্ৰকাশ কৰিছে উদ্বেগজনক প্ৰতিবেদন। সন্মুখীন হৈছে শ্বাস প্ৰশ্বাস তেজ গোট মৰা, ছালৰ বিভিন্ন সমস্যাৰ এই কোভেক্সিন ভেকচিন লোৱাৰ পিছতেই। ভাৰত বায়'টেকে প্ৰস্তুত কৰা কোভেক্সিন গ্ৰহণকাৰীয়ে এতিয়া ভুগিছে পাৰ্শ্বক্ৰিয়াত। কোভেক্সিন লোৱা 30% লোকৰ দেহত দেখা দিছে এনে সমস্যাই। প্ৰতিবেদন প্ৰকাশ পোৱাৰ পিছতেই জনসাধাৰণৰ মাজত হাহাকাৰ পৰিৱেশৰ সৃষ্টি হোৱা দেখা গৈছে। আমি পুনৰ এবাৰ জনাইছোঁ, এই খবৰটি কোনো ধৰণৰ আতংকিত কৰিবলৈ নহয়, কেৱল এটা জানিবৰ বাবেহে জনোৱা হৈছে। কোভেক্সিন লোৱাসকল সাৱধান। পিছে এই খবৰটি কোনো আতংকিত কৰিবলৈ নহয়, কেৱল মাত্ৰ জানিবৰ বাবেহে জনোৱা হৈছে। কোভিশ্বিল্ড নহয়, এইবাৰ কোভেক্সিনৰো আছে ভয়ংকৰ পাৰ্শ্বক্ৰিয়া। গৱেষণাত পোহৰলৈ আহিছে এই ভয়ংকৰ তথ্য। এই খবৰটি টাইমেট নামৰ নিউজ চেনেলটিৰ পৰা গ্ৰহণ কৰা হৈছে। গৱেষণাৰ পৰা পোহৰলৈ আহিছে ভয়ংকৰ তথ্য। বেনাৰস হিন্দু বিশ্ববিদ্যালয়ৰ গৱেষকে প্ৰকাশ কৰিছে উদ্বেগজনক প্ৰতিবেদন। সন্মুখীন হৈছে শ্বাস প্ৰশ্বাস তেজ গোট মৰা, ছালৰ বিভিন্ন সমস্যাৰ এই কোভেক্সিন ভেকচিন লোৱাৰ পিছতেই। ভাৰত বায়'টেকে প্ৰস্তুত কৰা কোভেক্সিন গ্ৰহণকাৰীয়ে এতিয়া ভুগিছে পাৰ্শ্বক্ৰিয়াত। কোভেক্সিন লোৱা 30% লোকৰ দেহত দেখা দিছে এনে সমস্যাই। প্ৰতিবেদন প্ৰকাশ পোৱাৰ পিছতেই জনসাধাৰণৰ মাজত হাহাকাৰ পৰিৱেশৰ সৃষ্টি হোৱা দেখা গৈছে। আমি পুনৰ এবাৰ জনাইছোঁ, এই খবৰটি কোনো ধৰণৰ আতংকিত কৰিবলৈ নহয়, কেৱল এটা জানিবৰ বাবেহে জনোৱা হৈছিল।